সুপাৰ পজিশ্যন কৰি আছিলোঁ এণ্ড বেছি সময় নলওঁ আজি সুপাৰ পজিশ্যনত কি পাইছোঁ আমি এনি নাম্বাৰ অফ ৱেভছ যদি একেলগতে ধৰা বক্স চলাই দিছা ৩-৪টামান কিছুমান মানুহে কথা কৈ আছে কিবা কিবি এই অলছ কি হ'লছ ৱেভছ হয় চাউণ্ড ৱেভছ নট নেচেচাৰিলি চাউণ্ড ৱেভছই হ'ব লাগিব বাট চাউণ্ড ৱেভছ আমাৰ কি হয় কমন এক্সাম্পল তেতিয়া সেইকেইটা চাউণ্ড মিলি আমাৰ ইয়াৰ ড্ৰামৰ ওপৰত এটা কম্বাইন এফেক্ট দিব কাৰণ ইয়াৰ ড্ৰামটো এনেকুৱা নহয় যে জ্যোতিৰ্ময়ে কিবা কথা কৈছে তাৰ কাৰণে এবাৰ মই ভাইব্ৰেট কৰিম তুমি বেলেগকৈ তাৰ কাৰণে বেলেগকৈ ভাইব্ৰেট কৰিব নোৱাৰে এটা ইয়াৰ ড্ৰাম আছে চ' যিমান মানুহে কথা কওঁ একেলগতে আহি পৰিব ইয়াৰ ড্ৰামৰ ওপৰত ইটো একেবাৰে ভাইব্ৰেট কৰিব সেই কম্বাইন এফেক্টটোৱে কি হয় ছুপাৰপজিশ্যনক হয় অ'কে লাইক যদি গিটাৰত যদি দুটা ষ্ট্ৰিং একেলগতে মাৰি আছে then you produce superposed sounds okay all right আমি same frequency case আমি কৰিছো so কেনেকুৱা wave represent কৰিছিলো আমি a sin omega t plus phi এইটো তোমালোকে হাই সেকেন্ডাৰী পাইছা এইটো frequency angular frequency এইটো amplitude আমি ইয়াতে cos notation ইউজ কৰি আছো একে কথা and phi to phase কেতিয়া স্টার্ট হইছে ওয়েভটো দ্যাট জিরো হলে টাইম জিরো স্টার্ট হইছে ফাই যদি জিরো নহয় অলপ আগত স্টার্ট হইছে দ্যাটস জাস্ট স্টার্টিং পয়েন্ট ওকে এন্ড এইটো কমপ্লেক্স রিপ্রেজেন্ট কৰিলে আৰু ধুনিয়া এন্ড ইজি দেখিবলৈ হয় এক্স টু জাস্ট আমি জেড কৰি দিম এ থাকিব আই ওমেগা টি প্লাস ফাই কাৰণ আমাৰ এইটো এটা ফৰ্মুলা আছে এইটো মনত ৰাখিবা বহুত ধুনিয়া ফৰ্মুলা এটা ওকে ফৰ কেস থিটা ইকুয়াল টু পাই এইটো সবতকে ফেমাস থাকে ম্যাথমেটিক্যাল ইকুয়েশন থিটা ইকুয়াল টু পাই হলে এই টু দি পাওয়ার আই পাই হ'ব এইফালে -1 এইটো 0 হৈ যাব এইটো ওয়েলার্স ফেমাস ইকুয়েশন বহুত ফেমাস কিছু মানে মোস্ট বিউটিফুল ম্যাথমেটিক্যাল ইকুয়েশন বুলিও কয় কিছু মানে টেটু বনায় এইটো ইটস সো বিউটিফুল কাৰণ কিয় মানে কৈছোঁ ইফালে ইনফিনিট সিরিজ অফ ইৰেশ্যনেল নাম্বাৰ আৰু এইটো সাইডত জাস্ট ওয়ান ইটস ৰিয়েলি বিউটিফুল ওকে সো এইটো হল এইটোৰ এটা স্পেশাল কেস সো তেনেকুৱা লিখা যায় কাৰণ আমি এটা ইমাজিনাৰী ইন্ট্ৰোডিউস কৰি দিওঁ এই কাৰণে কৰি লাষ্টত কি আমি জাস্ট জি জেড ধৰি আমি কৰিম বাট লাষ্টত আমি ৰিয়েল পাৰ্টটোৱে লওঁ সো এইটোৱে নো প্ৰবলেম ৰাইট সো আমি সেম ফ্রিকুয়েন্সি এনেকুৱা কেস কৰিছোঁ a1 cos omega t plus phi 1 আৰু এটা ৱেভ x2 a2 cos সেম ফ্রিকুয়েন্সি omega t plus phase different phi কমপ্লেক্স লিখিছোঁ আমি এইটো a1 e to the power I omega t plus phi 1 এইটো কমপ্লেক্স ফৰ্মত লিখিছোঁ e to the power I omega t plus phi 2 সেই দুটা সাম কৰিছোঁ কৰি আমি সেম যেতিয়া এমপ্লিটিউড হয় আমি কি দেখাইছোঁ কেতিয়াবা ওয়েভটো কমপ্লিটলি ডিস্ট্ৰয় হৈ যায় কেতিয়াবা ওয়েভটোৰ এমপ্লিটিউড ডাবল হৈ যায় ইন দোজ কেসেস উই হ্যাভ স্টাডিড আজি আমি কি কৰিম ডিফারেন্ট ফ্রিকুয়েন্সি সেম ফ্রিকুয়েন্সি নহয় ওকে তো সেইবোৰ লেকচাৰ আছে আমি অলৰেডি কৰিছোঁ দুটা ওয়েভ আছে ডিফারেন্ট ফ্রিকুয়েন্সি one is your x1 let's start with different amplitude okay মানে ডিফারেন্ট ভলিউমৰ সাউন্ড ধৰা ফ্রিকুয়েন্সিও বেলেগ সো a1 cos omega 1t and for simplicity phase আমি নট সেম ধৰি মানে একেলগতে স্টার্ট হৈছে দুটা একেলগতে ওয়েভ দুটা স্টার্ট হৈছে সো ফেজ নাই ধৰা সেম ফেজ আৰু ফেজ নাই একে ইটস দ্য সেম ফেজৰ ডিফারেন্সটোৱে আসল কথা ওকে সো এটা হল এনেকুৱা আৰু এটা হল omega 2 ওকে এনেকুৱা দুটা ওয়েভ আছে এন্ড এই দুটা একেলগতে যদি আহি কম্বাইন হয় দেন কেনেকুৱা দেখিবলৈ হ'ব দ্যাটস দ্য কোয়েশ্চন নাও এইটো ধৰা অলপ স্লোৱাৰ ফ্রিকুয়েন্সি সো লেটস সে এনেকুৱা টাইপৰ ডাঙৰ a1 টো ধৰা বহুত ডাঙৰ ইয়াতকৈ তাৰ মানে কি এনেকুৱা যদি ওয়েভ ধৰো এক নম্বৰ ওয়েভটো লেটস সে এইটো এনেকুৱা টাইপৰ
ওকে এণ্ড যিহেতু দুটাই ছেইম জিৰ' চ' ছেইম সময়ত ষ্টাৰ্ট হৈছে বাট এইটো ফ্ৰিকুৱেঞ্চি ওমেগাটো ধৰা বেছি বাট এমপ্লিটিউডটো কম তাৰমানে হাইট কম হ'ব কিন্তু কি হ'ব ফ্ৰিকুৱেঞ্চি বেছি এনেকুৱা টাইপৰ ৱে অ'কে এই দুটা চাম কৰিলে something like বৰ্ডত নেক্সট যাব নোৱাৰোঁ চ' মই জুম আউট কৰি আঁকি আছোঁ অ'কে এইটো ছেইম ইয়াতে আঁকিব নোৱাৰোঁ আৰু ইয়া চ' লেটছ চে ডিজিটেল বৰ্ডত আৰু সেইটোত নাহে বাদ দিয়া কি হ'ব কম্বাইন এফেক্টটো মই কৈ আছোঁ এইটো যে ৱেভ আছে এইটোৱে তাৰ ওপৰত ৰাইড কৰা ষ্টাৰ্ট কৰিব চ' কম্বাইন ৱেভটো কি হ'ব এনেকুৱা শ্বেপৰ হ'ব কম্বাইন ৱেভটো something like this okay এনেকুৱা শ্বেপৰ হ'ব এণ্ড এনেকুৱা শ্বেপৰ বস্তুৰ এক্সেক্টলি পিৰিয়ডিক হয় নে নাই মই ক'ব নোৱাৰোঁ পিৰিয়ডিক ইন দ্য চেন্স হোৱাট যে ছেইম ৰিপিট হ'ব লাগিব এটা টাইম পিছত এতিয়া চিম্পল চাইনবিলাকতো আমি জানো ইয়াৰ পৰা ইয়াতে আহিলে ৰিপিট হৈছে তো তাৰ কি থাকিব এটা টাইম পিৰিয়ড থাকে এক্সেক্টলি ইয়াৰ পৰা আহি ইয়াতে ৰিপিট হৈছে ওৰ এটা পিকৰ পৰা আন এটা পিক আহিছে ৰাইট ওৰ এটা ট্ৰাফৰ পৰা আন এটা ট্ৰাফ আহিছে এইবোৰ আমি জানো এক্সেক্ট ৰিপিটেশ্যন এইটো ক্ষেত্ৰত এক্সেক্ট ৰিপিটেশ্যন মেবি চোৱা মেবি এইটো পইণ্ট ইয়াতে আহি মিলা নাই অলপ আগত পৰি গৈছে ওৰ মেবি এইটো অলপ ইফালে পৰি গৈছে চ' ৰিপিট হোৱা নাই দিছ ইজ নট ৰিপিটেশ্যন বুজি পাইছা কেছটো একদম যদি তোমাৰ আহি একদম ছেইম এনেকুৱা মিডিলত পৰিছে ছেইম অনলি দেন উই কেন চে যে ৰিপিটেশ্যন হৈছে বাট এনেকুৱা হ'ব পাৰে ইয়াৰ পৰা ইয়াতে আহি মেচ হোৱা নাই অলপ ইফালে পৰিছে কিন্তু ধৰা আৰু এটা ৰাউণ্ড গ'লোঁ তাৰপিছতো পৰা নাই কিন্তু তাৰপিছত এটা ৰাউণ্ড আহিছে য'ত আহি ৱেল একদম হাইট তাতে গৈ মেচ হৈছে এণ্ড মিডিলত পৰিছে ইটছ পচিবল মানে ইয়াৰ কাৰণে বহুতকেইটা ফ্ৰিকুৱেঞ্চি যোৱাৰ পিছত তাৰো ৩-৪টা ফ্ৰিকুৱেঞ্চি যোৱাৰ পিছত দুটাৰ মেচ হৈছে এনেকুৱা হ'ব পাৰে ইন ডেট কেছ আমাৰ কি হ'ব মোশ্যনটো ৰিপিট হৈছে বুলি আমি ক'ম দেন সেই যে ৰিপিট হোৱা দীঘলীয়া টাইম যে সেইটো হ'ব এই কম্বাইন মোশ্যনৰ টাইম পিৰিয়ড কাৰণ টাইম পিৰিয়ডৰ ডেফিনেশ্যন তোমালোকে হায়াৰ ছেকেণ্ডেৰীটো পাইছা যে মোশ্যনটো এক্সেক্টলি ৰিপিট হ'ব লাগিব এতিয়া এইটো ইয়াতে আমি আহি দেখা পালোঁ মেলা নাই অলপ ইফালে পৰিছে অলপ তলত নেক্সট টাইম মেবি আৰু অলপ উঠিছে বাট মেবি ইয়াতে আহি পূৰা মেচ হৈছে চ' চোৱা এই শ্ল'লি মুভিং যিটো ডাঙৰ যিটো এই ওমেগা 1 এইটো ৱেভৰ লেটছে এটা দুটা তিনিটা 4 নম্বৰ চাইকেলত গৈ সৰুটোৰ মেবি 100 নম্বৰ হেৰিত গৈ দুটা মেচ হ'ল ৰাইট চ' 100 নম্বৰ মানে কি 100 টাইমছ T1 কি এইটো বস্তুৰ আমি কি পালোঁ এনে এক্সাম্পল কৈছোঁ 4-5 সাম ইণ্টিজাৰ চ' লেটছ 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ 4টা এইটো ৱেভৰ পিৰিয়ড ক্ৰছ কৰাৰ পিছত তোমাৰ মানে সেকেন্ড ৱেভৰ মেবি 110টা T2 ক্ৰছ হৈছে কাৰণ ইয়াৰ T2 কিমান চোৱা এইখিনি এইটো কণ্ডিশ্যন ছেট যিটো হৈছে তেতিয়া দুজনৰ কি হৈছে এক্সেক্টলি মেচ হৈছে তেতিয়া মেচ হ'ব মেচ হোৱাৰ যদি হয় দেন আমি ক'ম যে কম্বাইন যিটো মোশ্যন যেটো তোমাৰ ধৰা এইটো এটা সাউন্ড এইটো ধৰা টাইপৰ সাউন্ড এইটো ধৰা টাইপৰ সাউন্ড দুটা মিলি তোমাৰ কাণত এটা কম্বাইন সাউন্ড বাজিব হেইটো এনেকুৱা টাইপৰ টাইপ থাকিব তো সব নাজানো ইটস লাইক এটা ৱেভ আছে
তাতে সৰু সৰু ভেৰিয়েশ্যনছ যেনেকুৱা যে হেৰি কয় এইবিলাক খায়াল টাইপৰ যে চাউণ্ডত ভইচটো যে কপাব লাগে তেনেকুৱা টাইপৰ এটা হ'ল অভাৰঅল ৱেভ তেওঁৰ ভইচ আৰু তাতে সৰু সৰু ভেৰিয়েশ্যন ক্লাছিকেল ছিংগাৰ্ছে যিবিলাক কৰে চ' ইটছ লাইক দেট দুটা ডিফাৰেণ্ট বস্তু তেওঁ কৰি আছে ইয়াতে এইটো এক্সাক্ট ৰিপিট হ'ল এইটো কণ্ডিশ্যনৰ পিছত তাৰ মানে কি 4 into T1 this much it is the time period of combined motion which is equal to 100 times T2 same also this will be your T combined motion to time period okay so condition to show बहुत interesting some integer times T1 equal to some other integers times T2 হ'ব লাগিব নহলে match নহয় integer কিয় count হ'ব লাগিব ইমানটাৰ পিছত ইয়াৰ ইমানটাৰ পিছত তেতিয়া তোমাৰ মেচ হ'ব তেতিয়া এটা পিৰিয়ডিক মোশ্যন পাবা নহ'লে নোপোৱা তুমি চ' এইটো যদি এইটো দি এইটো ডিভাইড চ' আমি কি কৰিম ইন জেনেৰেল কি ক'ম চাম n1 চাম n2 এতিয়া t2 by t1 যদি তুমি লিখা from this you get n1 by n2 and time periodৰ লগত ফ্ৰিকুৱেন্সিৰ কি সম্পৰ্ক t is 2 pi by omega t equal to 2 pi by omega so t1 2 pi by omega 1 t2 2 pi by omega 2 so 1 over omega 1 1 over omega 2 ulta hoy jamo this will give you omega 1 over omega 2 equal to n1 over n2 tar mane ki ami duta je wave loisu jebilak ami combine kori asu iotor ji personal jebilak frequency ase dutar majot ratio lole যদি কি হয় এটা ইন্টিজাৰৰ ৰেশিও হয় এন্ড ইন্টিজার দুটাৰ ৰেশিওক আমি কি বুলি কওঁ ৰেশনাল নাম্বার ৰেশিও হিসাবে লেখা যায় যে নাম্বার দ্যাট ইজ ৰেশনাল নাম্বার তার উল্টা কি হয় ইৰেশনাল নাম্বার লাইক স্কয়ার রুট 2 পাই স্কয়ার রুট 3 এনি স্কয়ার রুট অফ এন অড নাম্বার অড নহয় স্কয়ার রুট নথকা নাম্বার রাইট 9 ৰ স্কয়ার রুট লবে নহব সো তেনেকুৱা টাইপৰ বস্তু যদি হয় ফ্রিকুয়েন্সি দুটার রেশিও যদি ইরেশনাল নাম্বার হয়ে যায় দেন অবভিয়াসলি এনেকুৱা লিখিব নোৱাৰো সো ফ্রিকুয়েন্সি দুটার যদি রেশিও ইরেশনাল হয়ে যায় আমার কেতিয়াও কি হ'ব মোশনটো এক্স্যাক্টলি রিপিট নকৰে ফর ইনফিনিট নাম্বার অফ টাইমস যাব কেতিয়াও ম্যাচ নহয় বুজিছা রিপিট নহয় অনলি রিপিট হ'ব ফ্রিকুয়েন্সি দুটার রেশিও যদি রেশনাল নাম্বার হয় So this is a case. এতিয়া আমি নেক্সট ধৰিম যে অলপ সিম্পল কেস দুটা বক্স ললো দুটা বক্সত সাইনোসইডাল সাউন্ড ইনপুট তো তোমালোকে এইবিলাক চাকে দেখিছা যে সাইনোসইডাল ওয়েভ হেৰি দিয়া যায় সাউন্ড বক্সত নট জাস্ট লাইক সং সাম টয় অয় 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 এনেকুৱা সাউন্ড সো এটাত ধৰা এনেকুৱা এটা সাইন ওমেগা 1 দিছা আৰু এটা সাইন ওমেগা 2 দুটা সিগন্যাল লগাই দিছা box and দুটাৰ sound almost exactly the same digitally pura accurate kori disa ekdom same ki volume tamare ki same amplitude tamane kololu etu a enekwa type of case now what happens দুটা sum korile gom pam so combine to x hol amar x1 plus x2 so a common cos omega 1 t plus cos omega 2 t okay এইটো তোমালোকৰ ট্ৰিগোনোমেট্ৰি ফৰ্মুলা যদি মনত আছে যদি মনত নাই হেৰি কৰিব লাগিব ইটস cos a plus cos b cos a plus cos b is twice cos a plus b by 2 cos a minus b by 2 okay so এইটো ফর্মুলা ইয়াতে আমি লগাই দিম ডাইরেক্টলি কি পাম a cos a minus omega 1 minus omega 2 t by 2 right a2 and then cos omega 1 plus omega 2 t by 2
2 আছে okay now mathematically this is this but physically কি বস্তুটো চোৱা ধৰা omega 1 আৰু omega 2 ইমান বেছি ডিফাৰেন্স নহয় let's say এটা 100 আৰু এটা 102 hertz so এই ডিফাৰেন্সটো হ'ব 100 minus 102 minus 100 2 hertz which is very low frequency compared to এইটো কি চোৱা এইটো 100 plus 102 by 2 so it's 101 এইটো 101 almost মানে 100 hertz so ইয়াতে এটা আছে cos 100 hertz ত নাচি আছে আৰু এটা 2 hertz ত নাচি আছে sound right so basically বস্তুটো কেনেকুৱা এটা wave ইয়াত বহুত slowly change হৈ আছে and তাৰে ভিতৰত rapidly change হৈ থকা আৰু এটা sound so এইটো দেখিবলৈ কেনেকুৱা হ'ব will look like this এটা হৈ যাব envelope ৰ নিচিনা এই 2 hertz ৰ বস্তুটো slowly vary কৰে 2 hertz ধৰা ইয়াৰ frequency মানে second just 2 bar okay and a2 100 bar so basically case to multiply হৈ আছে so দুটা multiply হৈ আছে দুটাৰ amplitude same আছিল এৰে কেস তো কেনেকুৱা হ'ব এটাৰ হল 2 hertz or এটাৰ হল তোমাৰ 100 hertz let's say 101 hertz n multiply হৈ আছে দুটা cos so এটা wave এনেকুৱা আৰু এটা এনেকুৱা multiply কৰিলে কি হ'ব কোৱাচোন এটা যত 0 হ'ব আন এটা মাল্টিপ্লাই হৈ আছে 0 হ'বই লাগিব ৰাইট এটা যেতিয়া 1 হ'ব ওকে ফুল হেতু যেটো আছিল এটো থাকিব সো বেসিক্যালি এনভেলপ টু যেতিয়া 0 হ'ব ইয়াৰ লগত মাল্টিপ্লাই হৈ এইবোৰত 0 কৰি দিব আৰু ইফালে ফুল দিব এলাও কৰিব তাতে 0 কৰি দিব এতে 0 কৰি দিব so basically what you will get is something like this এইটো যেতিয়া কমি আছে তাক ধৰি কমাই দিব কারণ মাল্টিপ্লাই হৈ আছে তো at some point this is 1 so 1 এ কি কৰিব এইটো ফুল এলাও কৰিব এইটো যেতিয়া হাফ হৈ গৈছে তাক ধৰি হাফ কৰিব কৰি কৰি যেতিয়া এইটো 0 হ'ব এইটো পার্ট 0 into whatever this is 0 হ'ব লাগিব so আমি এটা এনভেলপ এটা পাম এনেকুৱা শেপৰ এনভেলপ মানে কি কভার মানে এটা যেনেকুৱা সিটি এনভেলপ থাকে এন ভিতৰত থাকিব এইটোৰ ফ্ৰিকুৱেন্সি কি হ'ব এই মানে 2 হাই স্লো আৰু ভিতৰটো কি থাকিব so আকাৰ কাৰণে মই এনভেলপটো দিছো there will be no cover so your wave will look like this okay এনেকুৱা টাইপৰ as if বাহিৰত এটা wave আছে যেটো slowly beat কৰি আছে like our heart beat তাতে এটা overall beat থাকে but slower variation ও থাকে okay those are echoes of our heart so এইটো that's why the name of this is beats so এটা beat কেনেকুৱা produce কৰে গম পাইছা sound you will hear something like fast changing eta music but tate discrete 2 second to 2 bar beat maribo so jodi plain type of type etu kenekwa thakibo mane mane tat koi fast mane moi koribo noaru first some sound যেটো এনেকুৱা মানে sinusoidally varying sound ting type kintu continuous নহয়
এটা ৱেভ এনেকুৱা চলি থাকিব, কিন্তু এইটো কি হ'ব, লাইক বিটছ, ইউ ন' হোৱাট বিটছ আৰ, লাইক হেৰিত শুনিছা হস্পিটেলত, বাট মিউজিকতো চিমিলাৰ। চ' এইবোৰ হ'ল বিটছ। ইয়াত এটা অভাৰঅল ৱেভ থাকে, শ্ল'লি চেঞ্জিং, মানে ছেকেণ্ডত 2বাৰ শুনিবা, ছেকেণ্ডত 3বাৰ শুনিবা, ডেট ডিপেণ্ডছ অন এইটো কিমান ডিফাৰেঞ্চটো। অফক'ৰ্ছ এটা যদি 100 থাকে, এটা 50 থাকে, দেন কিমান হ'ব, ছেকেণ্ডত 50 বাৰ হ'ব। না মই কৈ আছোঁ 50 বাৰ, বাট তোমালোকে মে বি ইউ শ্বুড হেভ আস্কড যে ছাৰ 50 নহয় দেখোন, তাতে ডিভাইডেড বাই 2 আছে, চ' ইয়াৰ একচুৱেল ফ্ৰিকুৱেঞ্চি 25, or 102 minus 102 divided by 2 1 hertz. Actually কাৰণ আছে চোৱা, এই যে কছৰ ভিতৰত সামথিং ইনটু টি, এই বস্তুটো যে তোমালোকে ফ্ৰিকুৱেঞ্চি ওমেগা বুলি যে ধৰি ল'বা, যে টিৰ লগত যিটো থাকে, ৰাইট, টিৰ কাষত যিটো থাকে, দেৰ ইজ ফ্ৰিকুৱেঞ্চি। চ' ইউ আৰ ৰাইট, মে বি এনেকুৱা চাই এনেকুৱা লাগিব, টিৰ লগততো দিছ ডিভাইডেড বাই 2 আছে, চ' এই বস্তুটোৱেই ফ্ৰিকুৱেঞ্চি হ'ব লাগে। ত' ছেকেণ্ডত 2বাৰ নহয় ছাৰ, এবাৰে। বাট এতিয়া তোমালোকৰ যাব লাগিব সাইনোচইডাল ৱেভত। চোৱা, ইয়াৰ পৰা এইটো পইণ্টত আহিলে আমি ফুল ৱেভ বুলি ধৰোঁ, ৰাইট, ৰিপিট হৈছে, এক্সেক্ট ৰিপিট হয়। বা ইণ্টাৰেষ্টিং, তেতিয়া এইটো ফুল কি হয়, আমাৰ টাইম পিৰিয়ড হয়। এইটো ক্ষেত্ৰত ইটছ ডিফাৰেণ্ট। ইয়াত কিন্তু এইখিনিৰ পৰা এইখিনিত আহি ৰিপিট হৈ গৈছে, ইউ ডণ্ট নিড টু গ' দেৰ, অলৰেডি ৰিপিট হৈছে এক্সেক্ট মোশ্যন। সেইকাৰণে একচুৱেলি আমি যে এইখিনি যদি, চ' ইয়াৰ পৰা যদি আমি ইমানখিনি লওঁ, দেন দিছ ইজ দিছ পাৰ্ট, বাট ডেট উইল বি টুৱাইচ আৱাৰ টাইম পিৰিয়ড, কাৰণ আমাৰ অলৰেডি ইয়াতে ৰিপিট হৈ গৈছে। আমি যদি তাতে যাওঁ, দেন আমি কি কৰিলোঁ, একচুৱেলি 2t কনচিডাৰ কৰিছোঁ, আমি 2বাৰ কনচিডাৰ কৰিছোঁ, বুজিছা। এইটো আৰু এইটো ডিফাৰেঞ্চ আছে। এইটো এনেকুৱা টাইপৰ বস্তু, এনেকুৱা নহয়, এনেকুৱা টাইপৰ বস্তু। চোৱা, ওপৰৰ ফালে আছে, ইয়াতে আহি আকৌ ওপৰৰ ফালে হৈছে, সেইকাৰণে আমি কৈছোঁ ৰিপিট হৈছে এবাৰ। ইয়াতে ৰিপিট হোৱা নাই, কাৰণ ইয়াতে ওপৰৰ ফালে, ইয়াতে তলৰ পিনে, ইটছ নট এ ৰিপিটেশ্যন। বাট এইটো বেলেগ, এইটো এটা এনেকুৱা বস্তু, অ'কে। চ' এইটো ইয়াতে আহি আকৌ ৰিপিট হৈছে, এইটো চোৱা এনেকুৱা বাঢ়ি আছে, ইয়াতে আহি এনেকুৱা বাঢ়ি আছে, অলৰেডি ৰিপিটেড। চ' এইখিনিত আমাৰ কিন্তু কমপ্লিট হৈ গ'ল টাইম পিৰিয়ড। বাট আমি কছ বা চাইনেদি যদি এনেকুৱা লিখোঁ, দেন আমি একচুৱেলি ধৰি আছোঁ এই দুটা। চ' ইন দিছ কেছ, বিটৰ কেছত আমি 2t কনচিডাৰ কৰিছোঁ। এইটো হ'ল আমাৰ এইটো হ'ল যিটো, মানে এইটো ডাবল কৰিলে আমি এইটো পাম, অ'কে। এইটো ডাবল কৰিলে আমি এইটো পাম। ইউজুৱেল কেছত যিটো থাকে সেইটোৱে আমাৰ ফুল ৰিপিট হয়। বাট ইন বিটছ কেছ আমি দেখিছোঁ যে যিটো পাইছোঁ, হাফ যিটো ধৰিছোঁ আমি, দেট শুড বি ডাবল, কাৰণ আমাৰ এইটো ৰিপিট কেতিয়া হ'ব, ডাবল কৰিলে ৰিপিট হ'ব। চ' দেটছ ৱাই 2 ইনটু দিছ থিং ইজ একচুৱেলি তোমাৰ ফ্ৰিকুৱেঞ্চি। চ' সেইকাৰণে দিছ। চ' ω1 মাইনাছ ω2 জাষ্ট এইটোৱে ব্ৰিথ ফ্ৰিকুৱেঞ্চি। চ' ধৰা এটা তোমাৰ টিউনিং ফৰ্ক দেখিছা নেকি, টিউনিং ফৰ্ক এনেকুৱা টাইপৰ বস্তু থাকে যে, এটা মাৰিলে টিংকে চাউণ্ড কৰে। চ' দুটা টিউনিং ফৰ্ক ল'লে অলমষ্ট ছেইম ফ্ৰিকুৱেঞ্চি, শ্লাইটলি ডিফাৰেঞ্চ, অ'কে, শ্লাইট ডিফাৰেঞ্চ। ধৰা এটা ধৰা চাম 555 আৰু এটা ধৰা 550। চ' দুটা একেলগতে বজালে কি শুনা যাব, আমি এনেকুৱা শুনিম, মানে ছেকেণ্ডত 5 বাৰ ভেৰিয়েশ্যন এটা শুনিবা তুমি। মানে এটা বজালে যেনেকুৱা চাউণ্ড হ'ব, জাষ্ট প্লেইন শুনি থাকিবা, টিং। আন এটা বজালে বেলেগকৈ ছেইম শুনিবা। দুটা একেলগতে যদি বজাইছা, তুমি এনেকুৱা লাগিব এটাই বাজি আছে, বাট যেন ইয়াৰ মানে ভলিউমটো ছেকেণ্ডত 5 বাৰ 0 আৰু মেক্সিমাম হৈ আছে, বুজিছা। এটা বজালে যিটো হ'ব প্লেইন থাকিব, দুটা মিলাই একেলগতে বজাইছা, এনেকুৱা লাগিব যে এটাই বাজি আছে, বাট ছেকেণ্ডত 5 বাৰ 0 এণ্ড আপ, মানে বিটছ বাজি আছে, অ'কে, তেনেকুৱা লাগিব, টিং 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 এনেকুৱা লাগিব। চ' ভেৰি ইণ্টাৰেষ্টিং। চ' এণ্ড
পইণ্টটো হ'ল এনি ফ্ৰিকুৱেঞ্চি ডিফাৰেঞ্চ হ'লে বিটছ প্ৰডিউচ হ'ব ইভেন এই দুটাৰ মাজত ডিফাৰেঞ্চ যদি 100 হৈ যায় দেন ষ্টিল বিটছ প্ৰডিউচ হ'ব বাট আমি মানুহে ধৰিব নোৱাৰোঁ আমাৰ কণ্টিনিউৱাছ লাগিব এইটো ডিফাৰেঞ্চ যদি 10 হাৰ্টছ ক্ৰছ হৈ যায় জাষ্ট 10 হাৰ্টছ যদি ক্ৰছ হৈ যায় মোৰ দেন 10 টাইমছ এ ছেকেণ্ড আমি ডিফাৰেঞ্চিয়েট কৰিব নোৱাৰোঁ মানুহে আমি এনে 20 হাৰ্টছৰ পৰা 20,000 হাৰ্টছলৈকে শুনিব পাৰোঁ বাট দুটা যে বেলেগ বেলেগ চাউণ্ড হয় সেই দুটা কিমান মানে বুজি পাইছা চ' তোমালোকে মোবাইলত দেখিছা মানে ৰেজলিউশ্যন চ' আজিকালি ফোনৰ মানে পিকচাৰ্ছৰ ৰেজলিউশ্যন বহুত হাই ফাই ৰেজলিউশ্যন মানে কি দুটা ডিফাৰেণ্ট বিন্দু আমি বেলেগকৈ ক'ব পাৰি নেকি এইটো ছেইম বিন্দু হয় চ' আগতে VGA কেমেৰাবোৰ কেনেকুৱা আছিল এটা পইণ্টৰ যদি ফটো লৈছা এনেকুৱা টাইপৰ আহিব ব্লাৰি পিক্সেলছবিলাক বহুত ডাঙৰ অ'কে চ' ইয়াৰ যদি ধৰা দুটা পইণ্ট আছিল এনেকুৱা মই ল'লোঁ ফটোটো আহিব এনেকুৱা টাইপৰ এনেকুৱা একজেক্টলি ক'ব নোৱাৰা যে দুটা ছেইম নেকি দুটা বিন্দু চ' ইউ কেনট ৰিজল্ভ দেম ল' ৰিজলিউশ্যন অ'কে যেতিয়া ৰিজলিউশ্যন বাঢ়িব এই দুটা বিন্দু লাহে লাহে কি হ'ব শাৰ্প অভাৰলেপটো কমি আহিব এণ্ড ইউ কেন চে অ'কে হাই ৰেজলিউশ্যন চ' সেইটো হ'ল ভিজুৱেল ৰেজলিউশ্যন আমাৰ অডিবল ৰেজলিউশ্যনো আছে দুটা চাউণ্ড কিমান মানে দুটা যদি বিটছ মাৰে ধৰা টিট দুটা যদি ইমানেই মানে ওচৰত আহি যায় যে মানে ছেকেণ্ডত আমি যদি 1 ছেকেণ্ডৰ ভিতৰত ৰাখোঁ 10টাতকৈ বেছি পইণ্ট যদি হৈ যায় দেন উই কেনট ডিফাৰেঞ্চিয়েট আমাৰ লাগিব যে এটা কণ্টিনিউৱাছ চাউণ্ড বাজি আছে আমি বিটছ ধৰিব নোৱাৰোঁ অ'কে চ' ইট শুড বি লেছ দেন অৰ ইকুৱেল টু 10 হাৰ্টছ সেইটোলৈকে মানে অ'কে মে বি দ্য ফ্লেছে মে বি পাৰিব আমি নোৱাৰোঁ ছুপাৰমেনে ডেফিনেটলি পাৰিব ছুপাৰমেনৰ ছুপাৰ হেৰি আছে হিয়াৰিং কেপাচিটি আছে চ' ছুপাৰমেনে পাৰিব তাৰ মে বি 10,000 হাৰ্টছ বিটছ হ'লেও পাৰিব লিমিটটো একজেক্টলি আমি নাজানো কি কুকুৰ এনে হেনৰি কাবিলত তেওঁলোকে উলিয়াই দিলে বেয়া লাগিছে ছুপাৰমেনৰ পৰা দেখিছানে নতুন ছুপাৰমেন নাচাওঁ মই আৰু চ' য়েছ চ' আই মিন চ' প্ৰব্লেম এতিয়া কেনেকুৱা টাইপৰ আহিব প্ৰব্লেম এনেকুৱা আহিব দুটা ধৰণৰ প্ৰব্লেম আহিব পাৰে এটা ক'ব যে দুটা টিউনিং ফৰ্ক দিয়া হৈছে এটাৰ ফ্ৰিকুৱেঞ্চি চাম 555 হাৰ্টছ or ক'ব যে 550 টাইমছ এ ছেকেণ্ড ভাইব্ৰেট হৈ আছে ইটছ দ্য ছেইম থিং আৰু এটাৰ দিব যে ইটছ 550 হাৰ্টছ ফাইণ্ড আউট দি বিট ফ্ৰিকুৱেঞ্চি চ' ইটছ জাষ্ট ওমেগা 1 মাইনাছ ওমেগা 2 অ'কে চ' ওমেগা মানে কি 2 পাই টাইমছ ফ্ৰিকুৱেঞ্চি 2 পাই নিউ ৰাইট চ' এই 555 মাইনাছ 550 চ' বেচিকেলি 2 পাই টাইম 5 চ' দিছ ইজ দ্য ফ্ৰিকুৱেঞ্চি বাট যদি সেইটোৰ ডিফাৰেঞ্চ ওমেগা লাগে দেন 5 হাৰ্টছ হ'ব ফ্ৰিকুৱেঞ্চি বিট ফ্ৰিকুৱেঞ্চি এইটো নিউ 1 এইটো নিউ 2 ডিফাৰেঞ্চত ডেল্টা নিউ বুলি ক'লোঁ ইট উইল বি 5 হাৰ্টছ চ' এইটো এটা এনেকুৱা টাইপৰ প্ৰব্লেম আহিব আৰু এটা প্ৰব্লেম আহিব তোমাক কৈ দিব যে দুটা টিউনিং ফৰ্ক আছে এটাৰ ফ্ৰিকুৱেঞ্চি হ'ল 550 হাৰ্টছ আৰু এটা আমি নাজানো বাট আমি উলিয়াম এইটো চ' দুটা আমি বজাই দিম আমি বিটছ শুনিম এট 5 হাৰ্টছ বিট ফ্ৰিকুৱেঞ্চি চ' আননোন ফ্ৰিকুৱেঞ্চিটো কিমান চ' ওমেগা 1 মাইনাছ ওমেগা 2 ওমেগা 2 আমি জানো এইটো নাজানো ইকুৱেল টু 5 চ' সেইটোৰ পৰা আমি পাম যে 550 উইল বি দি আননোন ফ্ৰিকুৱেঞ্চি এই দুটা টাইপৰ প্ৰব্লেমে আহে এটা আননোন থাকে এনে এটা বিট ফ্ৰিকুৱেঞ্চি দি দিয়ে আননোনটো উলিয়াই দিয়ে অৰ দুটা নন ফ্ৰিকুৱেঞ্চি দি দিয়ে কিমান বিট হ'ব অৰ মে বি এনেকুৱা ক'ব যে দুটা টিউনিং ফৰ্কে নহয় এনিথিং দিব পাৰে এনিথিং অ'কে দুটা চাউণ্ড দিছে এনেকুৱা ফ্ৰিকুৱেঞ্চি এনেকুৱা ক'ব যে বিট ফ্ৰিকুৱেঞ্চি কিমান এণ্ড দেন নেক্সট সুধিলে এইটো আমি বিট হিউমেন ইয়াৰত ধৰিব পাৰিমনে চ' দেন আনচাৰ যদি তোমালোকৰ 10 বা 10ৰ তলত আহে দেন ক'বা য়েছ যদি তাৰ ওপৰত আহে ক'বা ন অ'কে